হাই হেল্ল' নমস্কাৰ আপোনালোকক সকলোকে মোৰ মোদী চেনেল পুনৰ স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ ভিডিঅ'ৰ মেইন টপিক হৈছে মই গাহৰিবিলাকক পেলু ঔষধ কেনেকৈ দি আছোঁ এই বিষয়ে আজি ভিডিঅ'ত দেখুওৱা হ'ব গতিকে ভিডিঅ'খিনি স্কিপ নকৰাকৈ সকলোৱে চাই থাকিব আৰু যদি ভিডিঅ'খিনি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগত বেল আইকন দবাই দিব যাতে মই এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' আনিলে আপোনালোকে আগতীয়াকৈ পায় তো বন্ধুসকল ভিডিঅ'খিনি দেৰি নকৰোঁ আৰম্ভ কৰোঁ খাবৰ কাৰণে উৎপাত লাগি আছে ন উৎপাত লাগি আছে অকল মই পেলু ঔষধ এইটো ইউজ কৰোঁ এইটো এলবমাৰ এইটো মই 8টা গাহৰিৰ কাৰণে 20 কেজি 30 কেজি ওজনৰ দি দিম তাৰ মানে মই 10 ml 12 ml কে দি দিম এটা গাহৰিত কাৰণ মোৰটো 30 কেজি ওপৰো আছে 30 কেজি আছে 25 কেজি আছে এই কাৰণে 8টা গাহৰিৰ কাৰণে মই এই 3টা খুৱাম গতিকে আপোনালোকে চাই থাকিব দানাখিনি এইটো ইয়াত মিক্সাৰ কৰিম মই গতিকে বন্ধুসকল মই এইখিনি 3টা এতিয়া ইয়াত ঢালি দিম আঠটা গাহৰিৰ কাৰণে এতিয়া ইয়াক মিক্সিং কৰিম মিক্সিং কৰা হ'ল এতিয়া দি আহোঁ মই এনেকৈ পেলা ঔষধ দিওঁ আৰু মই ইয়াৰ ৰিজাল্টখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এনেকৈ দিলে পেলু ওলায় নে নোলায় গতিকে ভিডিঅ'খিনি চাই থাকিব স্কিপ নকৰাকৈ আৰু অকণমান দি দিওঁ
গতিকে বন্ধুসকল মই এনেকৈ পেলুৰ ঔষধ দিওঁ, কাৰণ 1 মাহ আগতেও মই দিছিলোঁ, কিন্তু এতিয়া বিশেষকৈ দিবলগীয়া এইটো হ'ল কাৰণ চিমটম মই দেখি পালোঁ। তাৰমানে চিমটম মানে কি, সেই পেলু আছেনে নাই কেনেকৈ গম পালোঁ মই। সিহঁতে পেলু থকাৰ লগে লগে দাঁতটো কামুৰে, তাৰমানে কৰক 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 কৰি কামুৰি থাকে। এতিয়া জানিব লাগে আৰু গাহৰিকেইটাৰ পেলু আছে। আৰু পেলু ঔষধ নোখোৱালে কি হয়, গ্ৰ'থত বাধা প্ৰদান কৰে, গ্ৰ'থটো নহয়। যিমান মই ভিটামিন বস্তু দিওঁ এইবিলাক চব পেলুৱে খাই দিয়ে, তাৰ ফলত গাহৰিয়ে ডাঙৰ হ'ব নোৱাৰে। গতিকে গাহৰিক যদি ডাঙৰ কৰিবলৈ হ'লে বা সুস্বাস্থ্য কৰিবলৈ হ'লে পেলুটো মাৰিবলগীয়া হয়। দানা দিয়াৰ সময়ত সিহঁতে বা দিনৰ সময়ত দাঁতকেইটা কামুৰি থাকে, সেইকাৰণে এতিয়া 1 মাহ মূৰত দিবলগীয়া হ'ল। আপোনালোকক আৰু মই পেলু ওলাবনে নাই এইটো অহাকালিলৈ দেখুৱাম, কাৰণ আজি পেলু ঔষধ দিলে আজিতো নোলাবই, অহাকালিয়ে তাৰ পেলু আছেনে নাই ক'ব পাৰিম। গতিকে ভিডিঅ'টো চাই থাকিব বন্ধুসকল। এইকেইটা চাওক, পেলু ওলাই গ'ল। কৈছিলোঁ নহয় ওলাবই। এইটো ৰুমৰটো চাওঁ, এইটো ৰুমতো ওলাই গৈছে, চাওক। এনেকৈ পেলু থাকিলে গাহৰিয়ে ডাঙৰ হ'ব নোৱাৰে, এইকেইটা মাৰিবলগীয়া হয়। একদম 1 নম্বৰ কথা হৈছে পেলু ঔষধ। পেলু ঔষধটো নিদিলে একদম গ্ৰথটো খুব কমকৈ হয়, আৰু চেহেৰাও ইমান ধুনীয়া নহয়। ঘন ঘন নোম থাকে, সেইকাৰণে পেলু ঔষধ দিয়াটো অতি প্ৰয়োজনীয়। বন্ধুসকল ভিডিঅ'খিনি চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কৰি দিব, আৰু এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকলৈ আনি থাকিম। গতিকে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আকৌ এনেকুৱাই অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈ ইমানেই, বাই বাই।